কুলদীপ পাঠকৰ ৰচনা আৰু আবৃত্তিৰে শুনক এটি থলুৱা ভাষাৰ কবিতা, যি হৈছি ভালেই হৈছি। হ কিবা বোলে কৰোণা আহিছি, কিনো বয়া হৈছি, হ যি হৈছি ভালেই হৈছি। টাউনত থকা ঘৰৰ চলিগিলাই ঘৰক ঘূৰি আহিছি, হ এচি গাড়ী নলি থাকবা নৰা টাউনীয়া আপি, হ খেৰৰ ঘৰতো থাকবা বছি। টিভি ভিডিঅ' গেম খেলা নাতিকেইটাই অ আইতা কাউবাকৰ লগত অলপ খেলবা বছি। কিনো বয়া হৈছি, হ কিবা বোলে কৰোণা আহিছি, যি হৈছি ভালেই হৈছি। ও বাইকখান লৈ দিনত দিনটো ঘূৰি থকা চলিগিলাই ও ঘৰত বাইপেকৰ লগত অলপ কদাল গুঠাৰ মাৰবা শিকছি। লাউ বাউনা খাই বয়া পোৱা পিটুই অ জিকাতিয়া হৰ গুৰত বোলে পানী দিছি, যি হৈছি ভালেই হৈছি। বৰঞ্চ চলিগিলাই বাহিৰত ওলে যাবা নৰি গাড়ীৰ এক্সিডেণ্ট কমছি। কৰোণাত ন ভাৰতত কেইটা মানুহ মৰছি হা, হ তাতকৈ বেছি মানুহ বোলে এক্সিডেণ্ট হৈয়ে মৰে, মুঠতে কৰোণা আহিছে। একো বয়া অনা দে, যি হৈছি ভালেই হৈছি। অ বাৰীতে থকা মানিমুনি কচু ঢেকা অ মানুহগেলাই অলপ চিনি পোৱা হৈছি, ভেদাইলতা নৰসিংহয়ো অলপ আদৰ পাইছি। একলাখান খাই খাই আমাৰ পেটৰ বেমাৰো অলপ কমছে, কিনো বয়া হৈছি। চাওমিন ম'ম' ফাষ্টফুড একলাখান খাবা নাপে আমাৰ মইনাই অলপ কান্দছি দা, হলিওনো কি হৈছি, তাইৰে পেটৰ বেমাৰ ভাল হৈছি। নানা রকমৰ থৌগা থৌগা চৰে গেলায়ো মনৰ আনন্দত স্ফূৰ্তিতে উৰে গুছি। ও কালি টিভিত দেখা পালো হা গুৱাহাটীৰ গাছগিলাৰ পাতো বোলে সেউজীয়া হৈছি, গাড়ী মটৰ চলবা নৰাই অসমখান গোটে প্ৰদূষণ মুক্ত হৈছি, আমাৰ বোলে হাও হাও ছালৰ বেমাৰো কমছি। তিত্তে হলি কিনো বয়া হৈছি, যি হৈছি অ ভালেই হৈছি। গুৱাহাটীখনে অলপ জিৰইছি, গাড়ী মটৰ গিলাইও অলপ শান্তি পাইছি, ঘৰৰ মানুহগিলা ঘৰতে লগ লাগছি, মদ গুটখা একলাখান নলি থাকবা নৰা চলিগিলাইও হ একলাখান নাশকেও থাকবা পাৰছি। তেতিয়াহ'লে যি হৈছি ভালেই হৈছি না। ও ৰাজা প্ৰজা মন্ত্ৰী এম এল এ ধনী দুইখা ভিক্ষাৰী খোজেই না, ও সকলে একলগ হৈছি, হিন্দু মুছলিম ৰাভা তিৱা গাৰো বড়ো জৈন খ্ৰীষ্টান গোটেই পৃথিৱীখনে বোলে এক হৈছে। তিতে হলি কিনো বয়া হৈছে, বিপদৰ সময়ত ভায়ে ভাইক চিনি পাইছে, এটাৰ বিপদত আনটোই সহায় কৰছে, একো বয়া হোৱা নাই দে, যি হৈছে ভালেই হৈছে। পশু পক্ষী গিলাই স্বাধীন হৈ ঘূৰি ফুৰছে, কাকো ভয় নকৰা সৰ্বশ্ৰেষ্ঠ জীৱ মানে অ সূক্ষ্ম কৰোণা নামৰ এটা ভাইৰাছৰ ভয়তে ঘৰত সুমে থাকছি, কিনো বয়া হৈছি, যি হৈছি ভালেই হৈছি না। মানুহগিলাই বুজি উঠছি ভগৱান আল্লাহ গডজ যিকোনো অস্তিত্ব নাই, অ ডাক্তৰ গিলাই হৈছি আচল ভগৱান ঈশ্বৰ আল্লাহ গড, সন্মান কৰবা শিকছি মানুহে মানুহ, গুৰুত্ব দিবা শিকছি মানুহে মানুহ। তিতে হলি কৰোণা আহিছি, কিনো বয়া হৈছি, যি হৈছি ভালেই হৈছি। অ পাইছিলোৱে হ এইকেইদিন দোকানত ওলে যাবা নাপে অ আমাৰ কণমই নাই, মালপোৱা তিলপিঠা তেলপিঠা চুঙা পিঠা এগলাখানৰ সৎ বুজা হৈছি হা। তিতে হলি যি হৈছি ভালেই হৈছি না, কৰোণা আহিছি কিনো বয়া হৈছি।